Namaskar. Aji amar onusthanoloi bihisto otiti hisabe ahise Dr. Bibhuti Prasad Lakhor. Namaskar. Namaskar. Tehet Aranyakor logot bishebhabe jorito bohu bosoror pora aru olopote tehete heritage hero eta jothesto sonmaniyo heri paise ei bosor 2016 or karone hetu karone tehetok ami আন্তরিক শুভেচ্ছা জানাইছো। এইটো আমাৰ কাৰণে বহুত সৌভাগ্যৰ বিষয় আৰু ভৱিষ্যতেও তেখেতে এনেকুৱা আৰু খ্যাতি অসমলৈ লৈ আনিব বুলি আশা কৰিলো। গতিকে প্ৰথমতে আপোনাক সুধিব বিচাৰিছো যে আপুনি কেনেকে এই আৰণ্যকৰ লগত জড়িত হ'ল? আৰণ্যকৰ লগত জড়িত হৈছিল 1993 নবীন চন্দ্ৰ বৰদলৈ বুলি এটা আমাৰ লাইব্ৰেৰী আছে। এই লাইব্ৰেৰীত আৰণ্যকৰ প্ৰচাৰ পত্ৰিকা এখন আছিল। এই প্ৰচাৰ পত্ৰিকাখনত ৱাইল্ড লাইফৰ বিষয়ে লিখা আছিল আৰু মই জাষ্ট তেতিয়া BSc জাষ্ট এডমিশ্যন লৈছিলোঁ। তাত কিছুমান কথাবিলাক কিছুমান আৰ্টিকল লিখা আছিল আৰু সেই আৰ্টিকলবিলাক অলপ পঢ়ি খুব ভাল লাগিল আৰু তাত কেইটামান চিনাকি নাম আছিল যিবিলাক আমাৰ মই বিবৰত এডমিশ্যন বিবৰত কলেজত এডমিশ্যন লৈছিলোঁ আৰু তাতে কিছুমান চিনাকি নাম আছিল। তাৰ পৰা দেখিলোঁ সেই মানুহবিলাক কণ্টেক্ট কৰিলোঁ। তাৰ ভিতৰত আমাৰ দীনেশ বৈশ্য ছাৰ আছিল, তাৰপিছত সুদীপকান্ত বৈশিষ্ট্য বুলি এনেকুৱা কেইজনমান চিনাকি মানুহ আছিল। তো তেওঁলোকক লগ কৰিলোঁ, তেওঁলোকৰ বিষয়ে গম আৰণ্যকৰ বিষয়ে গম পালোঁ আৰু তেতিয়াৰ পৰা আৰণ্যকৰ লগত জড়িত। আজি 93ৰ পৰা ক'ব গ'লে আজি এতিয়ালৈ বৰ্তমান আৰণ্যকৰ লগত হিচাপত এতিয়াও আমাৰ অসমত ফুল টাইম প্ৰফেচনেল এনজিঅ' ৱৰ্ক সেনেকুৱা নাছিলে। কব গলে আৰণ্যকে পৰিৱেশৰ ক্ষেত্ৰত আৰণ্যকে এটা পথ দেখুৱাই দিছে। আমি কেইবাজনো শিক্ষিত মিনিমাম আমাৰ কোৱালিফিকেশ্যনেই মানুহবিলাকৰ MSc পাছ আৰু সেই এনেকুৱা শিক্ষিত ল'ৰা ছোৱালীবিলাক লগ হৈ এটা অনুষ্ঠান কৰিছে আৰু তেওঁলোকে ফুল টাইম এইটোতেই কাম কৰে। যথেষ্ট চেলেঞ্জিং আছে, বিশেষ কৰি মানে কামৰ চেলেঞ্জ আৰু চেলেঞ্জ থকাৰ কাৰণেই মানে চেলেঞ্জ থকাৰ কাৰণেই আগবাঢ়ি যাবৰ কাৰণে অৰ্গেনাইজেশ্যনটোৰ লগত মানুহকেইটা সক্ষম হৈছে। এই যে আৰণ্যকত আপুনি জড়িত হ'ল, এতিয়া যেতিয়া আপুনি পঢ়া শুনা কৰি আছিলে তেতিয়াৰ পৰাইতো জড়িত। আপুনি পঢ়া শুনাৰ লগতে এই আৰণ্যকৰ লগত যে জড়িত হৈ আছিলে, আপোনাৰ পঢ়া শুনাৰ মানে ক্ষতি হোৱা নাছিলে নে? পঢ়া শুনাৰ বিশেষ ক্ষতি হোৱা নাই, কাৰণ কিয়নো মইতো জুলজি আছিল যিহেতু আৰু এটা পাৰ্ট তাৰে আমাৰ সদায় ৱাইল্ড লাইফেই থাকে। তো সেইকাৰণে বিশেষ ক্ষতি হোৱা নাই, কিন্তু এটা সময়ত আছিল যে MSc পঢ়িবই লাগিব। চেলেঞ্জিংটো আছিল যে আমাৰ ছিনিয়ৰ, মোৰ এতিয়াও এজন ছিনিয়ৰলৈ মনত পৰে, ডক্টৰ হিলুল জ্যোতি সিনহা, তেওঁ আমাৰ আৰণ্যকৰ মানে বহুত ছিনিয়ৰ মেম্বাৰ। তো তেওঁ মানে কৈছিল যে জংঘলত অকল ঘূৰি ফুৰিলে নহ'ব, MSc পঢ়িব লাগিব, তেতিয়াহে তাৰমানে ৰিচাৰ্চটো এইটো লাইনত থাকিব পাৰিব, আদাৰৱাইজ এইটো লাইনৰ পৰা বাহিৰ হৈ যাব লাগিব। তো সেইকাৰণে হয়তো আমি আকৌ বেছি জোৰ দিছিলোঁ পঢ়া শুনাটো, সমানে জোৰ দিছিলোঁ আৰু যাতে MSc পঢ়িব পাৰোঁ বা ৰিচাৰ্চ কৰিব পাৰোঁ। আৰু আজি হয়তো সেইটো তেওঁ সেইখিনি কথা নক'লে এই কণ্টিনিউৱাছ আমি এই লাইনত কি জানি বেলেগ লাইনলৈ ল'ব লাগিল হয়। তেখেত এতিয়াও জড়িত হৈ আছে? আছে আছে। আৰু মানে এই যে আৰণ্যকৰ লগত বা প্ৰকৃতিৰ লগত জড়িত হয়, আপোনালোকৰ বহু বিভিন্ন ধৰণৰ মানুহ লগ পাইছে তেখেত এনে আপোনাৰ এই ক্ষেত্ৰত ধৰক আপোনাৰ গুৰুৰো নিশ্চয় বহুতখিনি হাত আছে, তেখেতসকলৰ আশীষ আছে, তেখেতৰ সহায় সহযোগিতা আছে। আপুনি এনেকুৱা কাৰোবাৰ নাম ল'ব বিচাৰে নেকি? নিশ্চয়, আমাৰ অৰ্গেনাইজেশ্যনৰ ফাউণ্ডাৰ চেক্ৰেটাৰী বিভৱ তালুকদাৰ বা ধৰক মোৰ গুৰু পৰিমল ভট্টাচাৰ্যী ছাৰ, তেখেতসকলৰ যথেষ্ট অৰিহণা আছে, কাৰণ তেখেতসকলে আমাক যিমানখিনি এনকাৰেজ দিছে বা শিকাইছে সেইটোৰ যথেষ্ট অৰিহণা আছে আৰু সদায় সেইটো থাকিব, তেওঁলোকৰ মানে আশীষ আশীৰ্বাদ সকল সদায় থাকিব। আৰু এনেই কিছুমান মানুহ এতিয়াও মই পাওঁ
যে তেওঁলোকে প্ৰকৃতিৰ লগত নেচাৰ ভাল পায়, এনিমেল ভাল পায়, সেনেকুৱা মানুহবিলাকেও কিছুমান আছে যে তেওঁলোকে আৰণ্যকৰ লগত জড়িত হ'ব বিচাৰে বা কাম কৰিব বিচাৰে। আপুনি তেখেতসকলৰ কেনেকে কি কৰিব পাৰে আৰণ্যকৰ জড়িত হ'বৰ কাৰণে অকমান কৈ দিব নেকি? আৰণ্যকটো এটা অনুষ্ঠান, বেচৰকাৰী অনুষ্ঠান, সেনেকুৱা অসমত বহুত অনুষ্ঠান আছে। আৰু আৰু আমাৰ আমাৰ সংবিধানে আমাক অধিকাৰ দিছে যে আমি পৰিৱেশ সংৰক্ষণ কৰিব পাৰোঁ, আৰু সেইটো মতে প্ৰতিজন ভাৰতীয় নাগৰিকৰ পৰিৱেশ সংৰক্ষণ কৰাৰ অধিকাৰ আছে। আৰু তেওঁ নিজেও কৰিব পাৰে বা নিজে সংঘবদ্ধ হৈ কেইটামান মানুহৰ লগত লগলগিও কৰিব পাৰে। আৰু যিকোনো সেনেকুৱা অনুষ্ঠান যিবিলাক আছে, যদি কোনোবা এক্সিষ্টিং এন জি অ' সেনেকুৱা ধৰণৰ আছে, তেওঁলোকৰ লগতো লগ হ'ব পাৰে। যিকোনো ক্ষেত্ৰত লগ হৈ তেওঁলোকৰ যি ইচ্ছা, তেওঁলোকৰ জেগাটোৰ ওচৰে পাজৰে যদি কিবা এনেকুৱা ধৰণৰ পৰিৱেশ বিনিষ্ট ধ্বংস হৈ আছে, সেইবিলাকৰ হাইলাইট কৰিব পাৰে। মই দুটামান সাধাৰণ কথা কৈছোঁ, যাৰ যেনেকুৱা যিটো ষ্টেপত, ফৰ এক্সাম্পল ষ্টুডেণ্ট এজনে যদি ছবি আঁকি ভাল পায়, তেওঁ হয়তো ছবিৰ থ্ৰুদি পৰিৱেশৰ কথা লিখিব ডিছক্ৰাইব কৰিব পাৰে। কোনোবাই যদি লেখাত খুব ভাল, তেওঁ লেটাৰ এডিটৰ লিখি পেলাও কিছুমান বস্তু হাইলাইট কৰিব পাৰে, চিঠিত, বাতৰি কাকতত, যথেষ্ট বাতৰি কাকত আজিকালি আছে, সেইবিলাকত কৰিব পাৰে। আজিকালি ইণ্টাৰনেটত আছে, ইণ্টাৰনেটত ছ'চিয়েল মিডিয়াৰ থ্ৰুদিও হাইলাইট কৰিব পাৰে যে আমাৰ জেগাত এনেকুৱা হৈছে বা আমি এইটো কৰিব বিচাৰোঁ, সেনেকুৱা সেইটো কৰিব পাৰে। বিভিন্ন অৰ্গেনাইজেশ্যন আছে, আৰণ্যকৰ দৰে বহুত অৰ্গেনাইজেশ্যন আছে, ইউনিভাৰ্চিটিবিলাকো আছে, তেওঁলোকৰ থ্ৰুদিও কিছুমান কাম কৰাব পাৰি। মুঠতে এটা যদি ইচ্ছা থাকে কাম কৰাৰ কাৰণে, সকলো জেগাতে মানে কৰিব পৰা যায়। মানে ইচ্ছাটো থাকিব লাগিব যে আৰু এটা, এইটো এটা খুব ভাল এটা হবি। ল'ৰা ছোৱালীক যদি প্ৰকৃতিৰ কাৰণে, আমি মাটিৰ লগত মিলিবই লাগিব, আৰু মানে ল'ৰা ছোৱালীক যদি সৰু পাই পৰিৱেশৰ ওচৰত লৈ যায়, তেওঁলোকেও যথেষ্ট ভাল পায়। কাৰণ আমি যেনেকুৱা বছৰৰ শেষত ফুৰিব যাওঁ, পিকনিক খাব যাওঁ, খুব ভাল লাগে, এস্থেটিক ভেলু এটা আছে। তো সেনেকুৱা কৰি প্ৰতিজন মানুহৰে বন্য প্ৰাণী বা পৰিৱেশটো ভালভাৱে থকাটো সকলোৱে বিচাৰোঁ আমি, আৰু সেইটো আমাৰ এটা অধিকাৰ, সেইটো এটা আমাৰ এটা অধিকাৰ। আৰু এই যে ক'লে যে এইমাত্ৰ আপুনি যে ল'ৰা ছোৱালী প্ৰকৃতিৰ লগত হেৰি জড়িত হৈ থাকিলে হয়, আজিকালি দেখা গৈছে মানুহ গ্ল'বেল ৱাৰ্মিং কি কাৰণে হৈছে, মানুহে প্ৰকৃতিৰ পৰা দূৰত গুচি আহিছে। আমাৰ ল'ৰা ছোৱালী আজিকালি কি হয়, ইণ্টাৰনেটৰ লগত বেছি জড়িত, টিভিৰ লগত জড়িত, তেওঁলোকে সেই ঘৰত পৰাই পৰিৱেশটো নাপায় আচলতে। গতিকে ঘৰৰ সেই ভূমিকা এটা বহুত দৰকাৰ, যে প্ৰকৃতিৰ লগত তেওঁলোকে কেনেকৈ এটাচমেণ্ট হওক। অকল বছৰৰ শেষত এদিন পিকনিক খাব গ'লে নহয়, বছৰ এটা দিনতে প্ৰকৃতিৰ লগত হেৰি হ'লেতো নহ'ব, ওচৰত গ'লে নহ'ব, সদায় সেই পৰিৱেশটো যাতে বাহাল থাকে তাৰ কাৰণে। এতিয়া দেখা গৈছে যে এইবছৰে দেখা গৈছে গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে টেম্পাৰেচাৰটো কিমান বাঢ়ি গৈছে, ঠাণ্ডাটো নাইকিয়াই হ'ব ধৰিছে। এতিয়াতো আমি আজিৰ দিনত ডিচেম্বৰ শেষে এতিয়া 14 মিনিট নিবলৈ সোমাই নাই, এইটো সেই হেৰিটো আহিছে। এই যে চাপ'জ ধৰক এজনী এগৰাকী গৃহিণী, তেখেতে যদি আৰণ্যকৰ লগত জড়িত হ'ব বিচাৰে, তেখেতে প্ৰথম ষ্টেপ কি কৰিব লাগিব? মই আকৌ কৈছো, আৰণ্যকৰ ইয়াতে মানে ধৰক গুৱাহাটীত তেখেত চাপ'জ থাকে, অসমৰ যিকোনো এটা অঞ্চলত থাকে, তেখেতে প্ৰথম ষ্টেপ কি ল'ব, ক'ত যাব, ক'ত অফিচত যাব বা কাক লগ ধৰিব? হয়, এতিয়া সহজভাৱে আপুনি যদি বুজাই দিয়ে। হয় হয়, চাপ'জ মই আৰণ্যকৰ কথাই কৈছো, আমাৰ আৰণ্যকৰ যদি কোনোবা জড়িত হ'ব বিচাৰে, আমাৰ ৱেবছাইট আছে, আমাৰ ফেচবুক আছে, প্ৰতিটো অনুষ্ঠানৰে থাকে। বিশেষকৈ আমি আমাৰ অসমত আমি গঢ়ি উঠা অনুষ্ঠান এটা, আমি আমি সকলোৱে ভাল পাম যে আমাৰ অনুষ্ঠানটো বাৰক অসমতে কাম কৰো। তো আমি আমাৰ সেনেকুৱা জেনেৰেল মেম্বাৰশ্বিপ দিয়া হয়, আৰু সেইবিলাকক আমি মেম্বাৰবিলাকক আমি আমাৰ কামবিলাকৰ বিষয়ে আমি জনাওঁ, তাৰপিছত ৱৰ্কশ্বপ পাতোঁ, মেম্বাৰশ্বিপৰ এক্টিভিটি কিছুমান মেম্বাৰশ্বিপ কাৰ্ডো দিয়া হয়। যদি অনলাইন তেখেতে হেৰি কৰে, যোগাযোগ কৰে, তেখেতৰ নামটো লগে লগে অন্তৰ্ভুক্ত হৈ যাব? অন্তৰ্ভুক্ত মানে এটলিষ্ট অফিচত আহিবলৈ ফৰ্মেলিটি অলপ থাকে, কাৰ্ড ফৰ্ম চৰ্ম বিলাক ফিল আপ কৰি ফটো চটো লৈ তাৰপিছত তেখেতক মাতিব, মাতিব, তাৰপিছত আপোনালোকে নিশ্চয় ৱৰ্কশ্বপ পাতিব, তেওঁলোকক বুজাব, এনেকুৱা ধৰণৰ। ইয়াতে আমাৰ গুৱাহাটীত অফিচ ক'ত আছে? আমাৰ বেলতোলা তিনিআলি আছে,
তৈবুল্লা পথত মেলতলা তিনি তাতো দেখে থকলে যোগাযোগ কৰিব পাৰে তাৰ মানে কাৰ্যালয় আছে আৰু আছে আছে আমাৰ গুৱাহাটী দুটা কাৰ্য এটা অজন্ত পথ শিলৰাই পথত আছে আৰু আৰু বেলতলা তিনি আলি ভেটাপাড়া লিংক ৰোডত তাতে তাতে তৈবুল্লা 13 তৈবুল্লা পথত আছে ইয়াৰ বাহিৰেও আমাৰ কাজিরঙাত আছে কহরাত অফিস এটা আছে বরপেটার উদ্যোগ এটা অফিস আছে তারপর ধেমাজিত এটা অফিস আছে আরো এটা অফিস আছে গিবন ওয়াইল্ড লাইফ সেঞ্চুয়ারির ওচৰত গিবন কনজারভেশন সেন্টার এইবিলাক সাব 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 সেন্টার হিসাবত আছে এটা ডিগবৈত আছে ডিগবৈ ডিগবৈ কলেজের ওচৰতে এটা আছে তো তার নামৰ বিভিন্ন এই অঞ্চল গোটেই অঞ্চলবিলাকত আমার একোজন ইনচার্জ হিসাবত থাকি তাত তার আন্দোলন এইবিলাকে কাম করে তেওঁলোকে আমার কোনোবা যদি পরিবেশ সংরক্ষণকারী বা উঠি অহা মানুষ কোনোবা পরিবেশের পর্যায়ের ইন্টারেস্ট আছে তেওঁলোকে সেইবিলাক জায়গাতো লাভ করব পারে আর মানাহত আছে নে মানাহত আছে মানাহ মানে বরপেটার উদর প্রায় আমি চলাম সেইটো মই গোটেইখিনি সেইটো আপনি মানাহর যেটা কার্যালয় আপনি চোয়া চিতা করে যেটা আপনি ধর এই আরণ্যকর কামর কারণে বিভিন্ন ঠাই আপনি যাব লাগে তেতিয়া কার্যালয় কেনেকে হেৰি করে চলায় না আমার তাতে অফিস এসিস্টেন্ট আছে তেওঁলোকে অফিসের কামখিনি করে এনেই ধর দৈনন্দিন যেতিয়া মানুহ এজন আরণ্যকর লগত জড়িত হৈ যায় তেতিয়া তেওঁ কাম কাজ কি হয় যদি সক্রিয়ভাবে তেওঁ জড়িত হব বিচাৰে কি কৰিব আমার দুই ধরনের আছে এটা তো মেম্বার আর এটা ফুল টাইম এমপ্লয়ি ফুল টাইম এমপ্লয়ি হলে তো মানে আমি তো কলে আরণ্য কৰি আমি ফুল প্লেজেট কাম করো আমার ধর যেবিলাক কাম কাজ আছে সাপোজ এতিয়া মই কৈছো যে সাপোজ বলে যদি হাতির সংরক্ষণের কামই করব লাগে হাতির সংরক্ষণত আমি কেইবাটাও কাম করেছো যেনে হাতি মানুষের সংঘাত নির্মূলের কাম করে আছো হাতির রিসার্চের কাম করে আছো তারপর হাতির হেবিটেট রেস্টোরেশনের কাম করেছো সেইবিলাকত বিভিন্ন ধরনের যেগুলো আমার হাতির রিলেটেড স্টাফ আছে সেইবিলাক জড়িত হয় আর যেগুলো মেম্বার সেই মেম্বারবিলাকে সাধারণত আরণ্যকর আমার যেগুলো প্রোগ্রাম আছে প্রোগ্রামবিলাক ভলেন্টিয়ার করব আহে বা তেওঁলোকে কন্ট্রিবিউট করে কিছুমান সাপোজ ধরো কোনবার কারোবার বলে পড়ি থাকা লড়া এটা যদি এম এস সি পড়ি আছে কোনোবাই যদি বলে পরীক্ষার মাজত গ্যাপ আছে তেওঁ হয়তো আমার তাত আহি পেলাই সেইকেইদিন কামও করলে শিকিলো সমাজের কারণে ঠিক নহয় কিছুমান কাজত লিপ্ত হয় কিন্তু এনেকা যদি কিছুমান গঠনমূলক কামত নিজকে ব্যস্ত রাখে তেতিয়াহলে মেম্বার নহলেও আমি আমার ভলেন্টিয়ার কোনোবাই যদি এসপ্তাহ কারোবাৰ যেনে কোনোবাই বহুত এনেকুৱা উদাহরণ আছে মাজতে এজন লড়া বেঙ্গালোর তেওঁ এম এস সি করে আছে এতিয়া গরম মানে উইন্টার ব্রেকত আহিছে এই এসপ্তাহ 10 দিনের কারণে আমার লগত কাম করে আছে এনেকুৱা ধরনের কোনোবাই করব বিচারলেও করব পারে তেওঁ অসমীয়া নে হয় তেওঁ মানে কাম করে আছে এতিয়া কি কাম করে তেওঁলোকে অলপ সময় এতিয়া তেওঁ মানুহত সেই আমার পেট আমার তেমন স্টাফের লগত তেওঁলোকে পেট্রোলিং এর কাম করে আছে আপোনালোকে পেট্রোলিং দিয়ে আমার আমি নিদিও কিন্তু আমি হেল্প করো স্টাফক কিছুমান ট্রেনিং ও হেল্প করো তো সেই ট্রেনিং বিলাকত এও জড়িত হয়ে আছে বর্তমান ভলেন্টিয়ার হিসাবে এনে এতিয়া দেখা গৈছে যে হাতি মানুহৰ যেটো আপুনি সংঘাতৰ কথা ক'লে ৰিসেন্টলি এইটো ইমান দেখা গৈছে হাতি বহুত মানে দুর্ঘটনাগ্রস্ত হয় মৃত্যুমুখত পৰিছে মানে পেপারে পত্রে বা টিভিত দেখা যায় দুখ লাগে দেখিলে এটা কি কারণে দিনে দিনে বাড়ি গেছে এটা কথা কম্পিটিশন ফর স্পেস এন্ড রিসোর্সেস মানে আমি মানুষের সংখ্যা ইমান বেশি হয়ে যায় আছো প্লাস মানে আমার আমার যেবিলাক বন্য জীব জন্তু মানে যেবিলাক হেবিটেট বাসস্থান সংকুচিত হয়ে আছে আর বাসস্থান সংকুচিত হয়ে যাওয়ার ফলত বিশেষকৈ হাতি যার নাকি প্রায় 200-300 কিলো খাদ্য লাগে ডেইলি আর 100 লিটার পানি লাগে আর সেই কারণে হাতিবিলা এটা ঠাইত না থাকে হিহতে ঘুরি ফুরি লং রেঞ্জ এনিমেল কারণ এটা ঠাইত থাকলে হিহতে জঙ্গলখন নষ্ট হয়ে যাবে হিহতেও জানে সেই কারণে এটা ঠাইর পর আনটা ঠাইলে ঘুরি ফুরে
আৰু এতিয়া সেই ঘূৰি ফুৰে যিবিলাক সিহঁতৰ কৰিডৰবিলাক আছে কৰিডৰবিলাক প্ৰায় ব্লক হৈ গৈছে কিছুমান ডেভেলপমেণ্ট এক্টিভিটিজ ৰাস্তা ৰেলৱে লাইন বা বিল্ডিং ডেম চেমৰ সেইবিলাকৰ কাৰণে গোটেই তাৰ উপৰি কৃষিকাৰ তাৰ আগতে গোটেই বা অসমৰ যিখিনি হাতী আছিল অৰুণাচললৈ যাব পাৰিছিল নাগালেণ্ডলৈ যাব পাৰিছিল সেইবিলাক এতিয়া বহুত জেগাত অৰুণাচলত তাতে স্বীকাৰ কৰে নাগালেণ্ডত স্বীকাৰ কৰে তাৰপিছত ৰাস্তা ঘাটৰ কাৰণে যাব নোৱাৰা হৈছে মানুহৰ বা হস্তনৰ কাৰণে তো আল্টিমেটলি হাতীবিলাক এটা ঠাইতে আবদ্ধ হৈ আছে মানে এটা এটা ঠাইতে সেই কৰিডৰবিলাক বন্ধ হৈ গৈছে আৰু আৰু সেই যিহেতু জংঘলবিলাক সংকুচিত হৈ গৈ আছে তো সিহঁতে আহিবৰ কাৰণে মানুহৰ মাজত আহিবৰ কাৰণে বাধ্য হৈ গৈছে এতিয়া ভাৰতত আগতে ক'ব গ'লে আজি পাঁচ বছৰমান আগতে বিশখনমান ৰাজ্যত পোৱা গৈছিল আজি 27খন ৰাজ্যত হাতী আছে নতুন নতুন জেগাত সিহঁতে ভেঞ্চাৰ কৰিব লগা হৈ গৈছে তো আৰু সেইবিলাকৰ যেতিয়াই যেতিয়া এটা ডাঙৰ জন্তু ওলাই যায় যে ইমান ডাঙৰ এটা জন্তু যদি মানে দুই ধৰণৰ হয় সিহঁতৰ ৰাস্তাৰ মাজেদি খোজকাঢ়ি গ'লেও খেতিডৰা নষ্ট হৈ যায় তাৰ ফলত মানুহে সংঘাত হয় কিন্তু সেনেকুৱা ধৰণৰ এতিয়া চাপোজ যদি চাব যায় বছৰত এই ঘনচিৰিকা চৰাই বা ধৰক বিশেষকৈ ইয়াতে নিগনি 40% অফ আমাৰ কিন্তু হেৰি কি বলে শস্য নষ্ট কৰে কিন্তু আমাৰ সেইটো চকুত নপৰে কাৰণ ভিজিবিলিটিটো ইমান কম আৰু তাত কৰি তাৰ অনুপাতত যদি হাতী এটাই মানে এক বিঘাও মাটি খাই ভিজিবিলিটি ইমান বেছি যে মানে ৰাইজে খুব মানে হাহাকাৰ কৰি পেলায় উপদ্ৰৱৰ এটা সৃষ্টি কৰে তো এটা হ'ল আমাৰ আৰু কাৰণ মই আগতে ক'লো মানে কম্পিটিশ্যন ফৰ স্পেচ এণ্ড ৰিচোৰ্চেছ মানে সিহঁতৰ জাগা আৰু ৰিচোৰ্চ দুইটাৰ কাৰণে এতিয়া কম্পিটিশ্যন হৈ আছে আমি মানুহ কম্পিট কৰি আছো আৰু বন্যপ্ৰাণীও কম্পিট কৰি আছো তাৰ ফলতে সংঘাতটো হয় সম্ভৱ নহয় তো প্ৰকৃতিৰ আল্টিমেটলি প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল আমি আমি প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল আৰু সেইটো আমি ৰাখিবই লাগিব যেনে মই এটা খুব ভাল সাধাৰণ উদাহৰণ দি বুজাইছো মকৰাৰ এখন যেনেকুৱা জাল থাকে মকৰা জালখন ইমান কমপ্লিকেটেড প্ৰতিটো বস্তু প্ৰতিটোৰ লগত লিংক আছে আৰু ঠিক সেনেকুৱা কৰি যদি আপুনি মকৰাৰ জালখন এটা এটা কৰি যিবিলাক লিংক আছে লিংকবিলাক যদি কাটি পেলাই মকৰাৰ জালখন ঢিলা হৈ যাব আৰু পৰি যাব ঠিক মানুহটো আমি যদি মকৰাটোৰ জেগাত মানুহ এজন ৰাখোঁ আৰু চাৰিওফালে যদি আমি জীৱ জন্তু পৰিৱেশ পানী মাটি সব লগ লগাই দিওঁ আৰু এটা এটা কৰি যদি নাইকিয়া কৰি যাওঁ আমাৰোতো যিখন মানে আমাৰ যিখন জালিকা আমিতো জীয়াই থাকিব নোৱাৰিম তো ঠিক সেনেকুৱা কৰি পৰিৱেশ সংৰক্ষণ আমাৰ কৰিবই লাগিব পৰিৱেশ অবিহনে আমি জীয়াই থাকিব নোৱাৰিম আৰু এটা কথা এটা টলাৰেঞ্চ লেভেল এটা থাকে আই বসুমতীৰ হয়তো এটা টলাৰেঞ্চ লেভেল এটা আছে তাৰপিছত তেওঁ ৰিয়েক্ট কৰিবই আৰু আজিলৈ যিমানখিনি দেখা গৈছে প্ৰকৃতিৰ কিন্তু আমি হাৰ মানিছোঁ যিমানে হৈছে আজি ইমান যে ডিজাষ্টাৰ হৈ আছে ইমান যে ইমান প্ৰাকৃতিক গ্লোবেল ৱাৰ্মিং বিলাক যে হৈ যায় আছে ইমানখিনি প্ৰাকৃতিক দুৰ্যোগ হৈ আছে আমি ইমান আগবাঢ়িছো পৃথিৱী ইমান আগবাঢ়িছে কিন্তু ভূমিকম্পৰ আমি একো প্ৰেডিক্ট কৰিব পৰা নাই বা সেনেকুৱা ধৰণৰ ডিজাষ্টাৰ চুনামিৰ এইবিলাকৰ একো কৰিব পৰা নাই কিয় কৰিব নোৱাৰি কাৰণ মানে আমি আমি প্ৰকৃতিৰ হাতত নোৱাৰো আমি যিমানে যি নহওক আমাৰতো আৰু প্ৰকৃতিৰ ওপৰতে নিৰ্ভৰশীল অক্সিজেনটো বোলে অক্সিজেনটো অক্সিজেন যিখিনি আছে এতিয়া হয়তো কিছুমান জেগাত অক্সিজেন চেম্বাৰ আছে কিন্তু কিমান দিন চলিব আল্টিমেটলিটো প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰিবই লাগিব তো সেইকাৰণে আমি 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 নিজকে আমি মই ধন্য মানো যে ময়ো প্ৰকৃতিৰ বিষয়ে কাম কৰোঁ আৰু প্ৰতিজন মানুহকে মই আহ্বান কৰোঁ ৰেডিঅ' এই যোগেদি প্ৰগ্ৰেমৰ যোগেদি যাতে পৰিৱেশৰ ওপৰত অন্তত অলপ হ'লেও চকু দি যাতে বছৰত অলপ গছপুলি কোনোবাই ৰুৱে বা যিকোনো ক্ষেত্ৰতে যদি কোনোবাই
বেয়া কাম এটা কৰি আছে প্ৰকৃতি অলপ হলেও মানে মাত দিবে মাত দিয়ে আৰু না আগৰ আগৰ কালত কি আছিলে মানুহে গছপুলি মানে গিফ্ট হিচাপে দিছিলে ন আজিকালিও লাহে লাহে হৈছে মানে আকৌ আহিছে এইটো এটা ভাল লক্ষণ আৰু মই ভাবো স্কুলত ল'ৰা ছোৱালী সৰু সৰু কালচোৱাতে স্কুলৰ ল'ৰা ছোৱালীক অকণমান এইভাৱে বেছি সজাগ কৰি দিলে তেওঁলোকে এই যিটো উঠি অহা জেনেৰেশ্যন তেওঁলোকক যদি আমি অকণমান এই বিষয়ে হেৰি কৰিব পাৰো সজাগ কৰিব পাৰো অলপমান আমি ভাল ফল পাম বুলি ভাবো নিশ্চয় নিশ্চয় এতিয়া আমাৰ স্কুল লেভেলত পৰিৱেশ শিক্ষা এতিয়া কম্পালচৰি কৰি দিছে তথাপিও মই ভাবো সেইটো আৰু বেছি অলপ জোৰ দিয়া উচিত যদিও মানে নাম এতিয়া কব গলে নামত আছে বহুত জেগাত বহুত স্কুল কলেজত নামত আছে টিচাৰে নাই তো সেইবিলাক যদি কম্পালচৰি কৰে মোৰ হিচাপত এইটো যথেষ্ট কামত কামত দিব আৰু আৰু আমাৰ আমাৰ এতিয়াও মানে আমাৰ পলিচি বিলাক ঠিক ঠিক হোৱা নাই যদিও ভাৰত পলিচি হৈছে কিন্তু মানুহৰ মাজত এইটো পলিচি বিলাকৰ বিষয়ে মানুহ জ্ঞাত নহয় জ্ঞাত নহয় সেইটো কাৰণে মই ভাবো যিমানখিনি হ'ব লাগিছিলে সিমানখিনি ফলপ্ৰসূ হোৱা নাই মানে মানুহে মানুহ এজনে জন্মদিনত এটা গছপুলি উপহাৰ দিব পাৰে হয় নে নাই আৰু জীৱ জন্তুৰ প্ৰতি যিটো ধৰক আজি গড় হত্যা হৈ আছে এই হাতী হাতীৰ মানুহৰ যিটো সংঘাত চলি আছে ৰাস্তাত মানুহে কুকুৰ মেকুৰী ধৰক সেনেকে গাড়ী চলাই গৈছে মানুহে গাড়ী ফালে মাৰি পেলাই গৈছে কিন্তু কোনেও ক'তো চাবৰ টাইম নাই সময় নাই না আটাইতকৈ মানে আমাৰ অসমত অন্তত এনেকুৱা দেখা নাছিলো দহ বছৰ আগত যে ক'ৰবাত এটা নাহৰ ফুটো কিবা ওলাল মানুহেতো মাৰিলে লগে লগে মাংস চাংস কাটি একেবাৰে টিভিত দেখাই ৰেগুলাৰ হৈছে ইমান যে মানে আমাৰ কি কম আৰু যে ইমান বেয়া প্ৰৱণতা যে হৈছে মানুহৰ মাজত সেইটো সেইটো খুব দুখ লগা আগতেতো সেনেকুৱা নাছিল আৰু আমাৰ ক'ব গ'লে অসমৰ মানুহ সেইটো সেনেকুৱা যে ষ্টেজত লৈ যাব লগা হৈছে খুব দুখ লগা কথা মানে আখৰিক মানুহৰ মাজত প্ৰবৃত্তি এটা দেখা যায় এই ক্ষেত্ৰত আপোনালোকে আৰণ্যকে মাজে মাজে ৰাজ্যৰ মাজত গৈ এনে ৱৰ্কশ্বপ বা এনেকুৱা সভা সমিতি পাতেনে হয় আমি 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 আমাৰ পৰিৱেশ শিক্ষা আমাৰ আমাৰ এটা খুব এটা মূল মন্ত্ৰ আমাৰ ক'ব গ'লে আমাৰ অৰ্গেনাইজেশ্যনৰ চাৰিটা আমি আমি পিলাৰ বুলি কওঁ যেনে এডুকেশ্যন ৰিচাৰ্চ লাইভলিহুড আৰু পলিচি পলিচি এডভকেচি তো আমি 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 ধৰক আমি পৰিৱেশৰ সকলোৰে আমি পৰিৱেশৰ কৰোঁ যেনে স্কুলৰ ল'ৰা ছোৱালী ফৰেষ্টৰ অফিচাৰ পুলিচৰ অফিচাৰ কলেজৰ ল'ৰা ছোৱালী গাঁৱৰ মানুহ গাঁৱৰ বিশেষ কৰি মাইকী মানুহ বা খেতিয়কবিলাক সকলোৰে মাজত আমি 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 সোমাওঁ বিশেষ কৰি দেখিছোঁ এই ক্ষেত্ৰত শিক্ষিত মানুহক বুজোৱাটো বেছি টান ইটছ ভেৰি ডিফিকাল্ট টু লাৰ্ণ এণ্ড মটিভেট লাৰ্ণ এড পিপল গাঁৱৰ মানুহবিলাক কিন্তু যদিও মানে গাঁৱত থাকে তেওঁলোক বহুত বস্তু বুজি নাপায় এই পৰিৱেশৰ কথা বুজি তেওঁলোকে চিন্তা কৰে বুজি বুজি পায় কিন্তু আমাৰ আমাৰ শিক্ষিত মানুহখিনিকে বেছি টান হয় বেছি বুজি গাঁৱৰ মানুহখিনি কি হয় তেওঁলোকে পৰিৱেশৰ লগত তেওঁলোকৰ এটাচমেণ্ট এটা আছে বুজি পায় কিন্তু আমাৰ নগৰ চহৰৰ মানুহখিনি লাহে লাহে কি হৈছে পৰিৱেশৰ প্ৰকৃতিৰ পৰা দূৰত আহি গৈছে মানে চাৰিওফালে ঘৰ দোকান মানে গছ গছনিৰ লগত তেওঁলোকৰ যিটো আন্তৰিকতাটো সেইটো কমি গৈছে সেইকাৰণে ভাবো এই উঠি অহা যি চাম ল'ৰা ছোৱালী তেখেতসকলক যদি আমি মানে স্কুল লেভেলতে বা ঘৰতো সেনেকুৱা এটা আৰু এটা কাম কৰিব পাৰে আপোনালোকে কিছুমান বেনাৰ যদি লগাব পাৰে অকল অকণমান বেছি পৰিমাণে তেতিয়া মানে অকণমান ভাল হ'ব নেকি বেনাৰটো আপোনালোকে চাৰিওফালে এডভাৰ্টাইজমেণ্ট দিব পাৰে তেতিয়া অকণমান যেতিয়া এইটো পাব মানে ঘনাই ঘনাই বস্তুটো পাই থাকিব তেতিয়া তেওঁলোকৰ এটা মানে সজাগতাটো আহিব ভাবো এনে আমি আমাৰ ফৰেষ্টৰ ওচৰে পাজৰে বেনাৰ যথেষ্ট লগোৱা হয় গুৱাহাটীৰ গুৱাহাটীত মানে বিশেষকৈ কমাৰ্চ হয় যেনেকে বাকী বাকী কিছুমান হেৰিবিলাকৰ বেনাৰ লগোৱা যায় আমি গৈ ৰাস্তাৰে গৈ থাকিলেও দেখা পাওঁ যদি সেনেকুৱা অকণমান ঠায়ে ঠায়ে যদি আপোনালোকে বেনাৰ লগাই মাইণ্ডত এটা ক্লিক কৰিব সেইটো কৰিব পাৰে অসমীয়া ইংৰাজী যিকোনো মানে বা বড়ো বাংলা চব ভাষাতে যদি আপোনালোকে হেৰি কৰে সেইটো সেইটো অৱশ্যে ভাল কথা আৰু সেইটো আমি ডিষ্ট্ৰিক্ট অথৰিটিৰ লগত পাৰ্মিশ্যন লৈ কৰিব পৰা যায় কাৰণ সেই বেনাৰ লগত বেনাৰ লগালে অকণমান চকুত পৰিব তেতিয়া মানুহ লগে লগে মাইণ্ডত অকণমান আহিব যে আৰণ্যকৰ বিষয়ে জানিব লগে লগে প্ৰকৃতিৰ প্ৰতি সজাগতা আৰু ল'ৰা ছোৱালীটো আজিকালি খুব মানে সিহঁতে মানে নতুন বস্তু এটা ভাল পায় ন এনেকুৱা হেৰি কৰিব আৰু প্ৰকৃতিৰ প্ৰতি যেতিয়া তেওঁলোকে ভাল পাব শিকিব
বেয়া কাৰ্যকলাপবিলাকৰ পৰা দূৰত থাকিব যুৱ চাম দেখিছোঁ কিছুমান ল'ৰা ছোৱালী আছে পৰীক্ষা শেষ হৈছে বা পাছ কৰিছে ডিগ্ৰী পাছ কৰিছে কিন্তু তেওঁলোকে সময়খিনি মানে কেনেকে ভালভাৱে উপয়োগ কৰিব পাৰি সেইখিনি বিষয়ে তেওঁলোকে মানে নাভাবে কিন্তু এনেকুৱা যদি তেওঁলোকক আমি জনাওঁ যে এনেকুৱা এটা আছে আৰণ্যকৰ নিচিনা এটা অনুষ্ঠান এটা আছে তাৰ লগত জড়িত হওক তেওঁলোকে কাম কৰক তেতিয়া এটা সামাজিক আমাৰ যিটো দায়বদ্ধতাটো ওলাই পৰিব সমাজৰ কাৰণে কাম কৰা হ'ব তেতিয়া মই ভাবো গোটেই হেৰিটো মানে চিষ্টেমটো আমাৰ বহুতখিনি ভাল হ'ব আৰু এতিয়া অৱশ্যে বহুত ল'ৰা ছোৱালীৰ অলপ এটা ইণ্টাৰেষ্ট হৈছে নতুন কৰি ফটোগ্ৰাফী ৱাইল্ড লাইফ ফটোগ্ৰাফী এটা খুব এটা ল'ৰা ছোৱালীৰ এটা ইণ্টাৰেষ্ট আৰু সেইটো ফটোগ্ৰাফী মই তাকে কওঁ ফটোগ্ৰাফী কৰিব লাগিলেওতো জীৱ জন্তু বা পৰিৱেশটো থাকিব লাগিব তেতিয়াহে তেওঁলোকে যে ফটোগ্ৰাফী কৰিব পাৰিব আৰু সেইটোৰ ক্ষেত্ৰতো বিশেষ কৰি কিছুমান এথিক্স মানিব লগা কথা যে জীৱ জন্তুটো বোলে মানে ধৰক কি কয় অত্যাচাৰ কৰি ফটো যাতে নুঠায় তো যেনে কোনোবাই বোলে কিবা এটা পোষ্ট পাবৰ কাৰণে বোলে কিবা শিল এটা দলিয়াই দিলে কিবা কলে যিটো সাধাৰণ এথিক্স আৰু সেইবিলাক যাতে নকৰি সৰু সুৰা কথা হয় আপুনিতো আৰণ্যকৰ লগত জড়িত হৈ আছে কেতিয়াবা এনেকুৱা আপোনাৰ সেয়া হয়নে যে অসুবিধাৰ সন্মুখীন হৈছে আপোনাৰ যিখিনি আৰণ্যকৰ কাৰণে কাম কৰিব যাওঁতে কেতিয়াবা এনেকুৱা হৈছেনে অসুবিধাৰ সন্মুখীন হোৱা যায় বিশেষ কৰি কেইবাটাও ক্ষেত্ৰত আছে আমাৰ ধৰক আমাৰ যিবিলাক ফাণ্ডিংবিলাক আমি খুব ফাণ্ডিঙৰ কাৰণে মেইন চেলেঞ্জিং হয় ফাণ্ডিঙৰ এটা চেলেঞ্জিং আছে আৰু মেন পাৱাৰৰ এটা চেলেঞ্জিং আছে দুটা চেলেঞ্জ আমাৰ এইটো ক্ষেত্ৰত মানে এই ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ ফিল্ডটো খুব হাৰ্ড জব হাৰ্ড ৱৰ্কিং মানে ফিল্ডত জংঘলত থাকিব লাগে অলপমান খুব মানে চিটি লাইফ নহয় অলপ ৰিমট জেগাত থাকিব লাগে তো আৰু আমাৰ এতিয়াও যে এইটো এটা ফুল টাইম প্ৰফেশ্যন হিচাপত ডেভেলপ হোৱা নাই বাহিৰত যথেষ্ট হৈছে বাহিৰত এতিয়া আমাৰ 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 অসমত এতিয়া লাহে লাহে হৈ আছে বিশেষকৈ চাউথ ইণ্ডিয়াত ইমান বেছি এটা এইটোৰ খুব ভাল প্ৰফেশ্যন এটা এতিয়াও আমাৰ হোৱা নাই তো সেইকাৰণে আমাৰ আমাৰ ইমান ৰিচোৰ্চেছ আছে গোটেই নৰ্থ ইষ্টতে আমি আমাৰ মেইন পাৱাৰৰ কাৰণে এটা প্ৰব্লেম এটা হয় দুই নম্বৰ আমাৰ ফাণ্ডিঙৰ কেতিয়াও প্ৰব্লেম হয় কাৰণ বিশেষকৈ আজিকালি প্ৰজেক্টবিলাক এবছৰৰ কাৰণ বেছিভাগ ফাণ্ডিং এজেঞ্চিয়ে যিবিলাক পইচা দিয়ে তেওঁলোক এবছৰৰ কাৰণে দিয়ে তো এবছৰৰ কাৰণে বহুত ক্ষেত্ৰত ফল পোৱা নাযায় জাষ্ট ফিল্ডত গৈ আৰম্ভ কৰোঁতে এবছৰ শেষে হৈ যায় তো সেই দীঘলীয়া অলপ ফাণ্ডিং পোৱাটো আজিকালি অলপ টান হৈ যায় তো সেইটো কাৰণত অলপ কিছু অসুবিধা হয় কিন্তু এতিয়া ভাৰত চৰকাৰৰ এতিয়া যদি দেখিছোঁ ভাৰত চৰকাৰ নিজে তেওঁলোক আমাৰ ইয়াতে যদি ফাণ্ডিং পোৱা যায় তো সেইবিলাকৰ এটা প্ৰব্লেমটো চলভ হ'ব আৰু মেইন পাৱাৰ আমি য'তেই যাওঁ আমি সেইটো কথাই কওঁ যে নৰ্থ ইষ্টত ইমান ইম্পৰ্টেণ্ট বায়'ডাইভাৰ্চিটিৰ ফালৰ পৰা জৈৱ বৈচিত্ৰতাৰ ফালৰ পৰা কিন্তু আমাৰ এতিয়াও আমাৰ ক'ব গ'লে অৰুণাচল প্ৰদেশেই হওক নাগালেণ্ডেই হওক সেইবিলাকৰ পৰা ৰিচাৰ্চাৰেই নাই খুব কম ক'ব গ'লে এটা দুটা কেতিয়াবা ৰিচাৰ্চাৰ ওলাইছে এইটো লাইনত কাম কৰাৰ কাৰণে বা পৰিৱেশৰ তাতে সেইবিলাক জেগাত এন জি অ' নাই তো সেইবিলাক জেগাত মানে বহুত মানে যদিও আৰু সেইবিলাক জেগাত লাহে লাহে ইমান জীৱ জন্তুবিলাক ধ্বংস হৈ গৈ আছে কাৰণ তেওঁলোক নাজানে তো সেইটো ক্ষেত্ৰত এই দুটা অসুবিধাই মই দেখোঁ আজি অতদিন ইমান 23 বছৰ কাম কৰি মেইন পাৱাৰ আৰু ফাণ্ডিঙৰ অলপ কিন্তু ফাণ্ডিংটো মেনেজ কৰিব পাৰি প্ৰপাৰলি যদি প্লেনিং কৰা যায় এতিয়া চাপ'জ যদি মই কাম ল'ব খুজিলেও মানে এতিয়া চাপ'জ মই ইমান দিনে মানুহত কাম কৰি আছোঁ বেলেগ জেগাত কাম ল'ব খুজিলেও প্ৰথম মই চিন্তা কৰিম মই মানুহ পাম নে নাপাওঁ